Hello students, welcome to my class. এই ভিডিওতে আমি আলোচনা কৰিম ধুবুৰী ডিস্ট্ৰিক্টৰ প্ৰি ফাইনেলৰ সোশ্যাল সায়েন্সৰ এমচিকিউ খিনি পিছৰ ভিডিঅ বিলাকো মই লৈ আহিম বাকি কোৱেশ্চন বিলাক কৰো তোমালোকে চাই থাকিবা স্টুডেন্টস তোমালোকে মনত ৰাখিবা এমচিকিউ খিনিয়ে তোমালোকক শর্ট কোৱেশ্চন হিচাপেও শর্ট আনসারৰ কোৱেশ্চন হিচাপেও দিব পাৰে গতিকে উত্তৰকেইটা ভালকে মনত ৰাখিবা তো স্টুডেন্টস প্ৰথম কোৱেশ্চনটো আছে অসমত কোম্পানীৰ আমূল বুলি কোনখিনি সময় কোৱা হয় তো এটো এ নম্বৰ আনসারটো হ'ব 1826ৰ পৰা 1858ক কোম্পানীৰ আমূল বুলি কোৱা হয় ঠিক আছে মনত ৰাখিবা নেক্সট কোৱেশ্চনটো আছে তলৰ কোনটো নবীকৰণযোগ্য সম্পদ তো নবীকৰণযোগ্য সম্পদ কয়লাটো হবই নোৱাৰে কাৰণ এটো যিমান আমি ব্যৱহাৰ কৰিম এটা সময়ত শেষ হৈ যাব আমি নতুনকৈ বনাই ল'ব নোৱাৰোঁ মিনাৰেল অইল খনিজ তেল এইবিলাকো শেষ হৈ যাব হয়নে সোণ এইবিলাকো শেষ হৈ যাব তো নবীকৰণযোগ্য সম্পদ হ'ল প্লেণ্টছ অৰ্থাৎ গছ গছনি নেক্সট কুৱেশ্যনত আছে তলৰ কোনটো শব্দ ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাত উল্লেখ নাই তো এইকেইটাৰ ভিতৰত সাৰ্বভৌমতা উল্লেখ আছে গণতান্ত্ৰিক উল্লেখ আছে গণৰাজ্য উল্লেখ আছে ধৰ্মীয়টো উল্লেখ নাই ঠিক আছে ধৰ্মীয় নিৰপেক্ষতা বুলি উল্লেখ আছে কিন্তু ধৰ্মীয় শব্দ উল্লেখ নাই গতিকে বি অপশ্যনটো আমাৰ শুদ্ধ অপশ্যন নেক্সট কুৱেশ্যনত আছে তলৰ কোনখন দেশ নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য অৰ্থাৎ ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য এইকেইটাৰ ভিতৰত চাইনাটো হৈ গ'ল চীন বা চাইনা এইটো হৈ গ'ল আমাৰ শুদ্ধ অপশ্যন অকল এইকেইটাৰ ভিতৰত অকল চাইনাই আছে যিটো ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য ঠিক আছে তো চাইনাৰ উপৰিও আৰু কেইটামান দেশ আছে মুঠতে পাঁচখন দেশ ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য সেইকেইটা হৈ গ'ল আমেৰিকা গ্ৰেট ব্ৰিটেইন ফ্ৰান্স ৰাছিয়া আৰু চীন তোমালোকে মনত ৰাখিবা কোন হোৱা প্ৰথমটো বেংক হ'ল গুৱাহাটী বেংক এইটো মনত ৰাখিবা বি অপশ্যনটো আমাৰ কাৰেক্ট অপশ্যন এইটো স্থাপন হৈছিলে 1926 চনত 1926ত মনত ৰাখিবা এইটো লগতে মই লিখি নেক্সট কুৱেশ্যন নীতি আয়োগৰ অধ্যক্ষ কোন সি অপশ্যনটো প্ৰাইম মিনিষ্টাৰ বা প্ৰধানমন্ত্ৰী হৈ গ'ল নীতি আয়োগৰ অধ্যক্ষ তাৰপিছৰ কুৱেশ্যনটো আছে আন্তৰ্জাতিক যোগ দিৱস পালন কৰা হয় এইটো 21 জুন হয়নে 21 জুনত আন্তৰ্জাতিক যোগ দিৱস হিচাপে পালন কৰা হয় তাৰপিছৰ কুৱেশ্যনটো চোৱা এছিয়া আৰু আফ্ৰিকা মহাদেশক কোনখন সাগৰে পৃথক কৰিছে তো এইটো চি অপশ্যনটো ৰেড চি লোহিত সাগৰে পৃথক কৰিছে হয়নে এছিয়া আৰু আফ্ৰিকা মহাদেশক তলৰ কোনটো সেউজ গৃহ গেছ নহয় তো ইয়াতে বি অপশ্যনটো অক্সিজেনটো সেউজ গৃহ গেছ নহয় মিথেন কাৰ্বন ডাই অক্সাইড নাইট্ৰাছ অক্সাইড ছালফাৰ ডাই অক্সাইড এইবিলাক হৈ গ'ল সেউজ গৃহ গেছ ফুলগুৰি ধাৱাৰ কাৰণ এইটো আফু খেতিৰ নিষেধাজ্ঞাৰ কাৰণে ইংৰাজসকলে আফু খেতিৰ ওপৰত নিষেধাজ্ঞা আৰোপ কৰিছিলে সেইটোৰ কাৰণে ফুলগুৰি ধাৱা আৰম্ভ হৈছিলে ঠিক আছে নেক্সট কুৱেশ্যনটো আছে পৃথিৱী পৃষ্ঠক শতকৰা জলভাগে আগুৰি আছে তো এইটো হৈ গ'ল চি অপশ্যন 71% 71% ঠিক আছে তাৰপিছৰ কুৱেশ্যনত আছে আমাৰ সোণাৰ বাংলা গীতটো কোনে ৰচনা কৰিছিলে এইটো হৈ গ'ল ৰবীন্দ্ৰনাথ টেগোৰ ৰবীন্দ্ৰনাথ ঠাকুৰে তাৰপিছত আছে অসমত কেইখন ৰাষ্ট্ৰীয় উদ্যান আছে আনচাৰ হৈ গ'ল 7 কি নিশ্চয় তোমালোকৰ মনত আছে ৰাষ্ট্ৰীয় উদ্যান কেইখনৰ নাম মই কৈ দিছোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মানস ৰাষ্ট্ৰীয় উদ্যান ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান নামেৰী ৰাষ্ট্ৰীয় উদ্যান ওৰাং ৰাষ্ট্ৰীয় উদ্যান আৰু ৰায়মনা ৰাষ্ট্ৰীয় উদ্যান এই 7খন নেক্সট কুৱেশ্যনটো চোৱা ইয়াত কৈছে নাবাৰ্ডৰ সম্পূৰ্ণ অৰ্থ কি তো এই অপশ্যনটো আমাৰ শুদ্ধ অপশ্যন নেশ্যনেল বেংক ফৰ এগ্ৰিকালচাৰ এণ্ড ৰুৰেল ডেভেলপমেণ্ট এইটো মনত ৰাখিবা ঠিক আছে কুৱেশ্যনটো আছে ৰাষ্ট্ৰসংঘৰ প্ৰথমগৰাকী সচিব প্ৰধান কোন আছিলে তো প্ৰথমগৰাকী সচিব প্ৰধান আছিলে ট্ৰাইব হাল্ডান লি ঠিক আছে মনত থাকিব তাৰপিছৰ কুৱেশ্যনত আছে তলৰ কোনটো মানৱ উন্নয়ন সূচকাংক গণনা কৰা সূচকৰ অন্তৰ্ভুক্ত তাৰমানে ইয়াৰ অৰ্থ হৈ গ'ল মানৱ উন্নয়ন সূচকাংক মানে এটা দেশৰ বা ৰাজ্যৰ মানুহখিনিৰ মানে জনসাধাৰণৰ উন্নতি হৈছেনে নাই সেইটো কেনেকৈ জুখি চাব তাৰ বাবে কেইটামান সূচকাংক ব্যৱহাৰ কৰা যায় সেইকেইটা এতিয়া এইকেইটাৰ ভিতৰত কোনটো সুধিছে ইয়াৰ ভিতৰত মই ডি অপশ্যনটো ৰাইট দি থৈছোঁ চোৱাচোন ওপৰৰ আটাইবোৰ অৰ্থাৎ প্ৰত্যাশিত আয়ুস এক্সপেক্টেড এজ শিক্ষা এডুকেশ্যন জীৱন যাত্ৰাৰ মান ষ্টেণ্ডাৰ্ড অফ লাইফ এইখিনি গোটেই সূচকাংক হিচাপে ব্যৱহাৰ কৰা যায় মানৱ উন্নয়নৰ ঠিক আছে ভাৰত ত্যাগ প্ৰস্তাৱ কেতিয়া গ্ৰহণ কৰা হৈছিল তো ডি অপশ্যনটো শুদ্ধ 1942 চনত ভাৰত ত্যাগ কুইট ইণ্ডিয়া গ্ৰহণ কৰা হৈছিলে প্ৰপ'জেলটো নেক্সট কুৱেশ্যনটোত আছে সত্যমেৱ জয়তে বাণীটো লোৱা হৈছিলে ক'ৰ পৰা লোৱা হৈছিলে চি অপশ্যনটো মুণ্ডক উপনিষদৰ পৰা তলত উল্লেখ কৰা মুদ্ৰাবোৰৰ ভিতৰত কোনটো অবিহিত মুদ্ৰা তো সেইটো হৈ গ'ল চেক নেক্সট কুৱেশ্যনটো হ'ল ভাৰতীয় সংবিধান গৃহীত হৈছিলে তো গৃহীত কেতিয়া হৈছিলে 26 নৱেম্বৰ 1949 চনত 26 নৱেম্বৰ 1949 ঠিক আছে বলবৎ হৈছিল কিন্তু 1950 চনৰ 26 জানুৱাৰীত বলবৎ হৈছিলে সেইটো মনত ৰাখিবা দুটাৰ ডিফাৰেঞ্চটো
তো স্টুডেন্টস এই ভিডিওটো মই ইয়াতে সামৰিছো 1 মার্কৰ কোৱেশ্চন আনসার খিনিও মই লৈ আহিম তোমালোকে চাই থাকিবা থ্যাংক ইউ স্টুডেন্টস কিপ ওয়াচিং মাই চ্যানেল